পিঠাও কৰো জেঠামা আমাক উভতি দিবা খেলাই লগতে বিহু মাৰিব এইফালে ময়ো পিঠা খুন্দোগে বুলি গলো, এইফালে আপাহঁতক দেখিলো পিঠা খুন্দি আছে, তিল দিয়া পিঠা খুন্দি আছে, গাঁও সকলো মানুহ নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে, কোনোৱে আকৌ পিঠা খুন্দিছে, কোনোৱে আকৌ পিঠা পুৰিছে, সকলোৱে পিঠা বনোৱাত ব্যস্ত হৈ আছে। আপোনালোকে পিছে কি কি পিঠা পুৰিছে মোক কমেণ্ট কৰিবলৈ নাপাহৰিব। ময়ো পিছে আজি পিঠা বনাম, মই কেনেকৈ বনাওঁ কি কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰি চাই থাকিব। এতিয়া মই নাৰিকল ভাজি আছোঁ পিঠা পুৰিবৰ বাবে। আমি পিছে পিঠা জুইতে বনাওঁ, জুইত বনোৱা পিঠা খাবলৈও ভাল নহয়নে বাৰু। নাৰিকলখিনি ভজা হৈ গৈছে, আপোনালোকে দেখিয়ে আছে, এতিয়া আমি পিঠা পুৰিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। মই পিঠা পুৰা আৰম্ভ কৰি দিলোঁ, মোৰ কেমেৰা ধৰা মানুহ নাই যে বৰ অসুবিধা হৈছে, এয়া অলপ অলপ দেখাই দিছোঁ, বৰ ধুনীয়া নহয় মোৰ পিঠা যে তথাপিও বনাইছোঁ আৰু, কেনেকুৱা হৈছে কমেণ্ট কৰিবচোন। পিঠা পনা বনাই শেষ হ'ল, তাৰপিছত গ'লোঁ আমি ভেলাঘৰ বনোৱা তালৈ। এয়া নোৱাকাটি আছে ছোৱালীখিনিয়ে, ময়ো গ'লোঁ নোৱাকাটোকৈ বুলি। এতিয়া দেখি আছে আপোনালোকে আমাৰ ভেলাঘৰ বনাই আছে, এয়া ছোৱালীখিনিৰ পৰা নিজৰ নিজৰ কামত ব্যস্ত হৈছে, ল'ৰাখিনিও ব্যস্ত হৈছে, সকলোৱে ময়ো নোৱাকাটি আছোঁ, এয়া দেখিছে আপোনালোকে গাঁও সকলো ল'ৰা ছোৱালীয়ে কাটিছে, বহুত ভাল লাগিছে, মানে লগ পাইছোঁ বহুত দিনৰ মূৰত তেহেঁতক, বহুত ভাল লাগিছে, সকলোৱে নিজৰ নিজৰ কাম কৰিছে। ভেলাঘৰত পূৰা আয়োজন চলি আছে, একদম মজা ধামাকা, বাইৰেতে চবে পূৰা লাগি আছে পথাৰখন চফা কৰিবৰ কাৰণে, ভাত খা ভাঙি গৈছে, মানে এই অলপ ঠাণ্ডা দিন চলি আছেতো, সেইটো কাৰণে আৰু পূৰা কামে মানে লাগি আছে, গোটেইখন পূৰা হেভি হেভি 15 তাৰিখৰ কাৰণে লাগি আছোঁ আৰু গোটেইখনে, সকলোৱে আহিব আশা ৰাখিছোঁ। অম্বিতে মোক ধুনীয়াকৈ ভিডিঅ' এটা বনাই দিছিলে, সেইটো সময়তে দিলে নহয় নিচাই গালি, আই থা থ থ কেমেৰা থ বুলি কৈ পূৰা গালি দিছে নহয়, সি ধুমা ধুম থৈ দিছে আৰু। তাৰপিছত এয়া দেখিছে আপোনালোকে মোক ধুনীয়াকৈ ভিডিঅ' এটা বনাইছে, চাব দিয়ে আপোনালোকে ভিডিঅ'টো একেলগে চাই থাকিব, মই নয়া কটা ভিডিঅ' ধুনীয়াকৈ বনাই দিছে সি, মানে এয়া গোটেই ছোৱালীখিনি আমি কাটি আছোঁ, লগতে ৰাখিয়ে পূৰা বহিয়ে লৈছে, মানে বহুত ধুনীয়াকৈ ভিডিঅ'টো বনাইছে, আপোনাৰ ভিডিঅ'টো চাই থাকিব। আমাৰ নৰা কটা হৈ গ'ল, এতিয়া আমি সকলোৱে বহি আছোঁ, এইফালে নিচাহঁতে কাম কৰি আছে, দাদাহঁতে সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে, আৰু এইফালে আনিলে বগৰী, আমি সকলোৱে বগৰী খোৱাত লাগি গ'লোঁ, লাগিছে মানে থপিয়া থপি লাগিছে এইজনী, আৰু বহুত দিন বগৰীও খোৱা নাই, নহয়নে বাৰু আপোনালোকে পিছে বগৰী খাই কেনেকুৱা পায় কমেণ্ট কৰি জনাব। আজি ভিডিঅ'টো ইমানেই, ভুল হ'লে শুধৰাই দিব বুলি আশা থাকিল, বহুত দিনৰ মূৰত ভিডিঅ'টো বনালোঁ, চাই কেনেকুৱা পালে লাইক কমেণ্ট কৰি জনাব, লগতে ছাবস্ক্রাইব কৰি দিব। Bye bye, love you. I'll see you on another video. Bye.